মুহূৰ্তত এটা অত্যন্ত দুখ লগা খবৰ লৈ আহিছো আমাৰ অসমৰ এজন যুৱক নাম তেওঁৰ বিকাশ কেও কিছু নহুৱা বিকাশ গৈছিল কৰ্মসূত্ৰে বহি ৰাজ্যলৈ অৰ্থাৎ জীৱিকাৰ সন্ধানত তেওঁ গৈছিল কাৰণ তেওঁৰ জীৱনৰ সাহস শক্তি আৰু অনুপ্ৰেৰণাৰ উৎস পিতৃ মাতৃৰ অৱস্থা যথেষ্ট শোচনীয় পিতৃ যদি মানসিকভাৱে বিকাৰগ্ৰস্ত মাতৃ আকৌ জটিল দুটাকৈ অস্ত্ৰোপচাৰ সম্পন্ন হৈছে এফালে দৰিদ্ৰই কুঙা কৰি পেলাইছিল সেই পৰিয়ালটি পিতৃ মাতৃৰ চিকিৎসাৰ বাবে অৰ্থৰ বাবে তেওঁ গৈছিল পিতৃ মাতৃৰ চিকিৎসাৰ বাবে অৰ্থ যোগাৰ কৰিবৰ বাবে বহিৰাজ্যলৈ কৰ্ম সংস্থাপন বিচাৰি গৈছিল কিন্তু ভবা কথা নহয় সিদ্ধি বাটত আছে কণাবিধি বৃহস্পতিবাৰে এক ভয়ংকৰ পথ দুৰ্ঘটনাত সেই যুৱকজন মৃত্যু হ'ল কিন্তু তাতোতকৈ দুখৰ কথা পৰিতাপৰ কথা কি জানেনে সেই যুৱকজনৰ মৃতদেহ আনিবলৈও এতিয়া হাহাকাৰ অৱস্থা এই মুহূৰ্তত এই সন্দৰ্ভত এই দুখ লগা খবৰটি আমি লৈ আহিছোঁ এটা দুখ লগা ঘটনা কেও কিছু নোহোৱা ল'ৰাটো জীৱিকাৰ সন্ধানত গৈছিল বহিৰাজ্যলৈ যি আশালৈ ওলাই গৈছিল সেই ল'ৰাৰ সু শৰীৰেৰে ঘূৰি নাহিল ঘৰলৈ আনকি মৃতদেহ আনিবলৈও সংগ্ৰহ কৰিবলগীয়া হৈছে ধন এক পথ দুৰ্ঘটনাত প্ৰাণ গ'ল দেৰগাঁৱৰ ন পুমুৱাৰ বিকাশ মুদৈ নামৰ এই যুৱকজনৰ বৃহস্পতিবাৰে সংঘটিত হৈছিল সেই দুৰ্ঘটনা হায়দৰাবাদত দৰিদ্ৰ পৰিয়ালৰ বিকাশে পিতৃ মাতৃৰ কথা ভাবিয়ে ৰাওনা হৈছিল হায়দৰাবাদলৈ বিকাশৰ জীৱনৰ সাহস শক্তি অনুপ্ৰেৰণাৰ স্থল পিতৃ মাতৃৰ অৱস্থাও গুৰুতৰ অসুস্থ মাতৃৰ দুটাকৈ জটিল অস্ত্ৰোপচাৰ সম্পন্ন হৈছে আৰু পিতৃ মানসিকভাৱে ভাৰসাম্যতা হেৰুৱাই পেলাইছে অৰ্থাৎ মানসিকভাৱে বিকাৰগ্ৰস্ত পিতৃৰ অৱস্থা তথৈ বছে এতিয়া বিকাশৰ মৃতদেহ আনিবলৈও হাহাকাৰ আমি পিতৃৰ অৱস্থা তথৈ বছে বুলি এইবাবেই কৈছো কাৰণ এগৰাকী মানসিক বিকাৰগ্ৰস্ত লোকে কি সহায় কৰিব তেওঁ জীৱনত কেনেকৈ কি কৰিব লাগে কেনেকৈ বুজিব এতিয়া মৃতদেহ ঘূৰাই আনিবলৈ বিধায়ক মৃণাল শইকীয়াৰ সহায়ৰ আহ্বান জনাইছে গাঁৱৰ যুৱকসকলে লগতে তেওঁলোকে মৃতদেহ আনিবৰ বাবে সহায়ৰ হাত বিচাৰিছে বিভিন্নজনৰ পৰা তেওঁলোকে অৰ্থ সংগ্ৰহ কৰিছে এই আমি আপোনালোকক সম্পূৰ্ণকৈ এই প্লেট দৃশ্যাংশটো দেখুৱাবলৈ চেষ্টা কৰিম যুৱকজনৰ আলোকচিত্ৰও আমাৰ লগত আছে সেই দুৰ্ভগীয়া যুৱকজনৰ নাম হৈছে বিকাশ আৰু আপোনালোকে এই যুৱকসকলৰ হাতত দেখিবলৈ পাইছে একো একোটা দানপাত্ৰ আৰু বিকাশৰ ফটো বিকাশৰ আলোকচিত্ৰ তেওঁলোকে এই দানপাত্ৰকেইটাত ৰাখিছে আৰু তাৰ পাছত তেওঁক মৃতদেহ আনিবলৈ তেওঁৰ মৃতদেহ জন্মভূমিলৈ আনিবৰ বাবে মানুহৰ পৰা সহায়ৰ হাত বিচাৰিছে আৰু এয়া আপোনালোকে দেখিছে তেওঁলোকক অজস্ৰজনে সহায় সহযোগিতাও কৰিছে এয়া হৈছে বিকাশ মুদৈ এওঁ বয়স আপোনালোকে সহজেই গম পাইছে যে তেওঁৰ বয়স কিমান কি হৈছে তেওঁৰ বয়স কি হৈছে কিমান আপোনালোকে গম পাইছে মানসিকভাৱে তেওঁৰ পিতৃ বিকাৰগ্ৰস্ত তেওঁৰ পিতৃৰ অৱস্থা যথেষ্ট তথৈ বছ এইবাবেই আমি পুনৰ কৈছোঁ আমি তথৈ বছ শব্দটো এইবাবেই ব্যৱহাৰ কৰিছোঁ আমি কাৰণ তেওঁ অৱস্থা ইমানেই জটিল ইমানেই বেয়া যে তেওঁ কি কৰিব তেওঁৰ ল'ৰা আছেনে নাই তেওঁৰ পত্নী আছেনে নাই তেওঁ এই সমাজখনত ক'ত আছে সেই কথাও তেওঁ ক'ব নোৱাৰে কাৰণ আৰ্থিকভাৱে যথেষ্ট জুৰুলা তেওঁলোক কাৰণ তেওঁৰ পত্নীও অসুস্থ দুটাকৈ জটিল অস্ত্ৰোপচাৰ সম্পন্ন হৈছে আৰু পিতৃ মাতৃৰ অৱস্থা সৰুৰে পৰা দেখি অহা বিকাশে ঘৰখনৰ সন্তান হিচাপে বাহিৰলৈ অসমৰ বা ৰাজ্যৰ বাহিৰলৈ গৈছিল তেওঁ কৰ্মসংস্থাপন বিচাৰি কিন্তু কেও কিছু নোহোৱা বিকাশ যি আশাৰে ওলাই গৈছিল তেওঁ সেই আশা সেই সপোন হৈ ৰৈছিল বিকাশে মাতৃৰ উন্নত চিকিৎসাৰ বাবে সু শৰীৰে ঘূৰি আহিব নোৱাৰিলে বিকাশে মানসিকভাৱে বিকাৰগ্ৰস্ত পিতৃৰ মুখখন চাবলৈও সু শৰীৰে ঘূৰি আহিব নোৱাৰিলে আনকি ইমানেই দুখ লগা খবৰ বা বিষয় যে যুৱকজন মৃত্যুৰ পাছত এতিয়া তেওঁৰ মৃতদেহ ৰাজ্যলৈ বা জন্মভূমিলৈ আনিবলৈও এতিয়া চিন্তাৰ বিষয় হৈ পৰিছে কাৰণ হাহাকাৰ অৱস্থা হৈছে কাৰণ তেওঁলোকৰ হাতত পৰিয়ালটোৰ অৱস্থা আপোনালোকে গম পাইছে হাতত তেওঁলোকৰ হাতত পিতৃ মাতৃৰ হাতত টকা বা ধনৰ অভাৱ তেওঁৰ সমনীয়া যুৱক গাঁৱৰ যুৱক বা জ্যেষ্ঠসকল এনেধৰণে লগ হৈছে যুৱকসকলে বিশেষকৈ আগভাগ লৈছে এইসকল যুৱকক সঁচাকৈ
আমি বারে বারে ধন্যবাদ জ্ঞাপন করবলগিয়া যুবকসকলৰ এই প্রচেষ্টাক। তেওঁলোকে দানপাত্রলৈ বিকাশৰ নশ্বৰ দেহ ঘৰলৈ আনিবলৈ জন্মভূমিলৈ আনিবলৈ এনেধৰণে ধন সংগ্ৰহ কৰিছে। লগতে সমষ্টিটোৰ বিধায়ক দেৰগাঁৱৰ বিধায়ক মৃণাল শইকীয়াৰ সহায় সহযোগিতা বিচাৰিছে। সতীৰ্থ সাংবাদিক দেৰগাঁৱৰ দীপক হাজৰিকা লাইভত আছে, আমি তেওঁৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ দেৰগাঁৱৰ ব্ৰহ্মপুত্ৰৰ কাষৰীয়া নপমুৱাত। এটা বিশেষ খবৰ এই মুহূৰ্তত লৈ আহিছোঁ। এইসকল যুৱক ওলাই আহিছে এজন যুৱকৰ বাবে। মই যুৱকজনৰ ফটো যে মই দেখুৱাই লওঁ, এই ফটোখন এই মুহূৰ্তত দেখুৱাইছোঁ ঈশান নিউজৰ দৰ্শকসকলক। এই যুৱকজন হৈছে দেৰগাঁৱৰ নপমুৱাৰ বিকাশ মুদৈ। 4 বছৰৰ পূৰ্বে তেওঁ পৰিয়ালটোক সকাহ দিবৰ বাবে তেওঁ হায়দৰাবাদলৈ ৰাওনা হৈছিলে। হায়দৰাবাদত কাম কৰি তেওঁ ঘৰখনলৈ, অতি দৰিদ্ৰ ঘৰখনক এসাঁজ খোৱাবৰ বাবে তেওঁ হায়দৰাবাদলৈ গৈছিলে। কিন্তু যোৱাকালি এটা দুৰ্ঘটনাত তেওঁ ইতিমধ্যে মৃত্যু হৈছে। এটা বাইকৰ দুৰ্ঘটনাত তেওঁ ইতিমধ্যে পতিত হৈ মৃত্যু হৈছে। কিন্তু সেই যুৱকজনৰ মৃতদেহ ঘূৰাই আনিবলৈ এই মুহূৰ্তত হায়দৰাবাদৰ পৰা যথেষ্ট অৰ্থৰ প্ৰয়োজন হৈছে। কিন্তু ঘৰত যিহেতু তেওঁ কোনো নাই, পৰিয়াল তেওঁ কোনো নাই, আৰু এইসকল গাঁৱৰ যুৱক এই মুহূৰ্তত আগবাঢ়ি আহিছে এনেদৰে হাতে হাতে দান পাত্ৰ লৈ, যাতে ৰাইজৰ সহযোগত, ৰাইজৰ পৰা বৰঙণিৰে, 2 টকা সাহাৰ্যৰে যুৱকজনক নিজৰ জন্মৰ গাঁওখনলৈ তেওঁক আনিব পাৰি বা শেষকৃত্য সমাপন কৰিব পাৰি, তেনেধৰণৰ চিন্তা চৰ্চাৰে এইসকল যুৱক ওলাই আহিছে। মই জানিবলৈ চেষ্টা কৰিম কেনেদৰে ঘটনাটো ঘটিছে যোৱাকালি, বা কেতিয়া যুৱকজন গৈছিলে, কি হৈছে কোৱাচোন। গতিকে দুৰ্ভাগ্যজনক আৰু মানে মৰ্মান্তিক, আমি মৰ্মান্তিক হৈছোঁ। আমাৰে ভাইটি হয় আমাৰ গাঁৱৰে, আৰু আজি প্ৰায় 4 বছৰ আগতেই এটা সপোন লৈ ওলাই গৈছিলে। তাৰ দেউতাকে ইতিমধ্যে মানসিক ভাৰসাম্য হেৰুৱাই পেলাই আজি কেইবাবছৰো হ'ল। দেউতাকৰ উন্নত চিকিৎসাৰ বাবে আৰু মাতৃ অসুস্থ, আজি 2 মাহৰ আগত মাত্ৰ 2টা অস্ত্ৰোপচাৰ কৰি অনা হৈছে। তো অৰ্থৰ অভাৱত সি ল'ৰাটো ওলাই গৈছিলে। ক'বলৈ হ'লে কলিযুগৰ সি শ্ৰৱণ কুমাৰ বুলি ক'ব লাগিব। পিতৃ মাতৃ ভক্তি কৰাৰ বাবে, পিতৃ মাতৃক যাতে তেওঁ চিকিৎসা কৰিবৰ বাবে, শুশ্ৰূষা কৰিবৰ বাবে তেওঁ ওলাই গৈছিলে। অতি দুৰ্ভাগ্যজনকভাৱে কালি তাৰ এটা পথ দুৰ্ঘটনাত তেওঁ মৃত্যু হ'ল, আৰু তেওঁ এতিয়া সহজে আনিবলৈ তেওঁ পৰিয়াল অপাৰক। সেয়ে আমি গাঁৱৰ ৰাইজ ওলাই আহিছোঁ, আমি যুৱকসকল ওলাই আহিছোঁ, ৰাইজে নখ জোকাৰি দিয়ে, নদী বয়, যাতে আমাৰ সন্তানটো যাতে আমাৰ মাতৃভূমিত আমি সৎকাৰ কৰিব পাৰোঁ। আমাৰ সেই এটা চিন্তা মনলৈ আহিছে। আমি সকলো ৰাইজৰ সহায় সহযোগিতা বিচাৰিছোঁ। আমাৰ মাননীয় খুমজাই সমষ্টিৰ বিধায়ক, মানৱ দৰদী বিধায়ক আমাৰ মৃণাল শইকীয়াদেৱলৈও আমি অনুৰোধ জনাইছোঁ, ছাৰ আপুনি আমাক সহায় কৰক, এই নপমুৱাই ল'ৰাটো আপুনি আনি দিয়া এটা ব্যৱস্থা কৰক। আৰু লগতে মুখ্যমন্ত্ৰী সৰ্বানন্দ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালোকে আমি আহ্বান জনাইছোঁ, ছাৰে যাতে আমাৰ এই ল'ৰাটো আনি দিয়া ব্যৱস্থা কৰক। অন্ততঃ অসুখীয়া মাতৃগৰাকীয়ে সেই সন্তানটো সেইবাৰৰ বাবে চাবৰ বাবে অকণমান সুবিধা কৰি দিবৰ বাবে আমি অনুৰোধ জনাইছোঁ। নিশ্চিতভাৱে 4 বছৰৰ পূৰ্বে পিতৃ মাতৃৰ চিকিৎসাৰ বাবে তেওঁ অৰ্থ সংগ্ৰহ কৰিবলৈ বা টকা গোটাবলৈ, কিছু টকা গোটাবলৈ তেওঁ হায়দৰাবাদলৈ গৈছিলে 4 বছৰৰ পূৰ্বে, এইজন বিকাশ মুদৈ। আৰু এইজন বিকাশ মুদৈ যোৱাকালি এটা দুৰ্ঘটনাত পতিত হৈ তেওঁ মৃত্যু খাবটি লৈছে। কিন্তু সেই যুৱকজনৰ মৃতদেহ এতিয়া ঘৰলৈ ঘূৰাই আনিবলৈ অপাৰক, কিয়নো তেওঁৰ ঘৰত কোনো নাই, পিতৃ মাতৃ অসুস্থ, পিতৃয়ে ইতিমধ্যে মানসিক ভাৰসাম্য হেৰুৱাই পেলাইছে, মাতৃৰ 2টাকৈ অস্ত্ৰোপচাৰ কৰা হৈছে কিছুদিনৰ পূৰ্বে। আৰু সেইবাবে এইসকল গঞা ৰাইজ, গঞা যুৱক ওলাই আহিছে, তেওঁলোকে হাতে হাতে দানপাত্ৰলৈ ওলাই আহিছে। আৰু মই দেখুৱাবলৈ চেষ্টা কৰিম, কিছু লোকে ইতিমধ্যে তেওঁলোকক, আচলতে এই যুৱকসকলক বৰঙণি তেওঁলোকে আগবঢ়াইছে। এয়াই যথেষ্ট নহয়, আৰু বহু আচলতে অৰ্থৰ প্ৰয়োজন হ'ব সেই যুৱকজনক এই গাঁওখনলৈ ঘূৰাই আনিবলৈ। তেওঁলোকে আশা কৰিছে যে নিজৰ গাঁৱৰ সেই এজন যুৱক আছিলে, এজন সৰ্বৰহী যুৱক আছিলে, সেই যুৱকজনক যাতে এই গাঁওখনলৈ আনি শেষকৃত্য সমাপন কৰিব পাৰে, তেওঁলোকে তাৰ বাবে চেষ্টা কৰিছে। আৰু এই মুহূৰ্তত খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াক তেওঁলোকে আহ্বান জনাইছে যে মৃণাল শইকীয়াই এটা পদক্ষেপ গ্ৰহণ কৰক, যাতে খুমটাই সমষ্টিৰ এজন যুৱকক সেই হায়দৰাবাদৰ পৰা ইয়ালৈ আনিব পাৰি আৰু শেষকৃত্য এই গাঁওখনত সমাপন কৰিব পাৰি। ধন্যবাদ জনাইছোঁ দীপক হাজৰিকা, আপুনি এই খবৰটি আমালৈ প্ৰেৰণ কৰাৰ বাবে, লগতে আপুনি তেওঁলোকৰ সৈতে বাৰ্তালাপ কৰি সবিশেষ তথ্য আমাক জনোৱাৰ বাবে। আৰু আপোনালোকে এয়া স্ক্ৰীণত যুৱকসকলৰ যি কাৰ্যপন্থা, তেওঁলোকে যি উৎকৃষ্ট এটা উদাহৰণ বুলি ক'ব লাগিব, তেওঁলোকৰ মাজত তেওঁলোকে যি এই সহায়ৰ হাত আগবঢ়োৱাৰ যি মানৱীয়তা, যি দৃষ্টিভংগী তেওঁলোকৰ, এয়া সঁচাকৈ চেল্যুট জনাইছোঁ দেৰগাঁৱৰ নপমুৱাৰ এইসকল যুৱকৰ কাৰ্যপন্থাক। আৰু তেওঁলোকক সকলোৱে আমি আশা কৰিছোঁ, তেওঁলোকক আৰু আপোনালোকৰ সেই অঞ্চলটোৰ যিসকল লোক আছে, আপোনালোকে সহায় কৰিছে, যিসকলে এই খবৰটি এতিয়া পাইছে, অনুগ্ৰহ কৰি আপোনালোকে আমাৰ সতীৰ্থ সাংবাদিক দীপক হাজৰিকা, তেওঁৰ ঘৰ দেৰগাঁৱত, আৰু তেওঁৰ সৈতেও আপোনালোকে যোগাযোগ কৰিব পাৰে। আৰু অনুগ্ৰহ কৰি দুৰ্ভগীয়া বিকাশৰ মৃতদেহ ঘৰলৈ বা আমাৰ ৰাজ্যলৈ অনাৰ ক্ষেত্ৰত অনুগ্ৰহ কৰি সহায় কৰক। আৰু জনপ্ৰতিনিধিগৰাকীকো তেওঁলোকে অনুৰোধ জনাইছে যে মানৱদ্ৰদী এগৰাকী বিধায়ক মৃণাল শইকীয়া, আৰু মৃণাল শইকীয়াৰ তেওঁলোকে সহায় বিচাৰিছে
দীপক হাজৰিকা ইতিমধ্যে জানিবলৈ দিছে যে তেওঁলোকে কি মন্তব্য দিছে, সেই মন্তব্য তেওঁলোকে শুনাইছে, তেওঁ শুনাইছে। আৰু ইতিমধ্যে আমি আপোনালোকক যি দৃশ্যাংশ দেখুৱাই আছোঁ, সেই দৃশ্যাংশ তেওঁলোকে ধন সংগ্ৰহ কৰাৰ দৃশ্যাংশ। আৰু এই খবৰটি সঁচাকৈয়ে এফালে যদি যুৱকসকলৰ একতা দেখিবলৈ পাইছোঁ, কিন্তু আনফালে আকৌ বিকাশৰ পৰিয়ালটোলৈ চালে সঁচাকৈয়ে দুখত বা শোকত সঁচাকৈয়ে সকলোৰে চকু পানী ওলাব। এই খবৰটি যিয়ে যেনেকৈ পাইছে তেনেকৈয়ে শ্বেয়াৰ কৰক, কিয়নো এই যুৱকজনৰ নশ্বৰ মৃতদেহ যাতে ঘৰলৈ আনিবলৈ তেওঁলোকে সঁহাৰি লাভ কৰে লোকসকলৰ লগতে জনপ্ৰতিনিধিগৰাকীৰ মৃণাল শইকীয়া দেৰগাঁৱৰ, তেওঁৰ অত্যন্ত এগৰাকী মানৱ দৰদী বিধায়ক বুলি তেওঁলোকে উল্লেখ কৰিছে, তেওঁকো সহায় বিচাৰিছে। আমি সেইগৰাকী জনপ্ৰতিনিধিলৈও অনুৰোধ জনাইছোঁ, যদিহে আপুনি এই খবৰটি চাইছে বা আপুনি শুনিছে তেন্তে অনুগ্ৰহ কৰি আপুনি এই যুৱকসকলক কিছু সহায় কৰক, আমাৰ অনুৰোধ আমাৰ ফালৰ পৰা। আৰু আমি এই মুহূৰ্তত এটাই কথা ক'ব পাৰোঁ যে বিকাশৰ আত্মাই শান্তি পাওক, লগতে এই যুৱকসকলৰ একতা সদায় এনেধৰণে অটুট থাকক। আৰু আশা কৰিম দুটা কথা, সেয়া হৈছে শীঘ্ৰেই সুস্থ হৈ উঠক বিকাশৰ মাতৃ, শীঘ্ৰেই সুস্থ হৈ উঠক বিকাশৰ পিতৃ, কাৰণ এতিয়া বিকাশৰ অস্তিত্ব বুলিবলৈ আছে সেয়া অসুস্থ পিতৃ মাতৃ। তেওঁলোক যদি সুস্থ হৈ থাকে হয়তো বিকাশৰ অনাগত সময়ৰ সপোনসমূহ কোনোবাই হ'লেও এদিন পূৰ কৰিব, তেওঁলোকক সহায় কৰিবলৈ কোনো আগবাঢ়ি আহিব। আমি আশা কৰিম শীঘ্ৰেই তেওঁলোক আৰোগ্য হৈ উঠে, আমি আশা কৰিম জনতাই বিকাশৰ মৃতদেহ ঘৰলৈ আনিবলৈ সহায় কৰে। জনপ্ৰতিনিধিগৰাকীক আহ্বান জনাইছে অনুৰোধ, তেওঁও যাতে সহায় কৰে এয়া আশা কৰিম। আৰু এইসকল যুৱকৰ একতা, অটুট যি বন্ধনৰ যি উদাহৰণ তেওঁলোকে দেখিলে, এই একতা সদায় অটুট থাকক আৰু বিকাশৰ আত্মাই সদগতি পাওক।